এই ভিডিঅ'টোত নতুন নিযুক্তি সম্পৰ্কীয় বহু গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে বিগ ব্ৰেকিং নিউজ অসম পুলিচৰ এডমিট ডাউনলোডৰ তাৰিখ প্ৰকাশ পাইছে ভাল খবৰ আছে অসম পুলিচ অসম ফৰেষ্ট ইৰিগেশ্যন আৰু এ পি ডি চি এলৰ বাবে সেয়েহে অনুৰোধ কৰিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ইয়াৰ পৰা উপকৃত হ'ব পাৰে আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে মই বিশ্বজিৎ বৰাই আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে ওঠৰ জুলাই তাৰিখে এটা বাতৰি লাভ কৰিছিলে চৰকাৰে বন্ধ কৰিব নতুন নিযুক্তি প্ৰক্ৰিয়া কৰোণা মহামাৰীৰ প্ৰকোপ নকমালৈকে কৰোণাৰ প্ৰাদুৰ্ভাৱ নকমালৈকে চৰকাৰে বন্ধ কৰি ৰাখিব সকলোবোৰ নতুন নিযুক্তি এই খবৰটোৱে সকলোতে তুলপাৰ লগাইছিলে বিশেষকৈ নিউজ চেনেলবোৰত আৰু লগতে বাতৰি কাকত বিভিন্ন বাতৰি কাকতত এই খবৰটো প্ৰকাশ পাইছিলে কিন্তু এই বাতৰিটোৰ সত্য সত্যতা কিমান আছে সেই বিষয়ে আমি কথা পাতিব খুজিছোঁ ইয়াত চাওক কোৱা হৈছে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক দুখবৰ শীঘ্ৰেই মুকলি নহয় চৰকাৰী চাক চাকৰি ক'ভিড মহামাৰীৰ পৰিৱেশ শেষ নোহোৱা পৰ্যন্ত অসমত নতুন নিযুক্তি অসম্ভৱ আজি যোৰহাটত এই কথা ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছিল যে নতুন নিযুক্তি প্ৰদান কৰা নহয় কিন্তু যিসমূহ নিযুক্তি প্ৰক্ৰিয়া বৰ্তমান চলি আছে এডমিট আহিবলৈ বাকী ৰৈছে বা যিসমূহৰ ইতিমধ্যে পৰীক্ষা সমাপ্ত হৈছে ৰিজাল্টৰ অপেক্ষাত আছে সেই নিযুক্তি প্ৰক্ৰিয়াসমূহ কিদৰে বন্ধ হ'ব ছাৰে সেই বিষয়ে কেতিয়াও উল্লেখ কৰা নাছিলে আৰু সেই কথাই আজি মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে টুইটযোগে প্ৰকাশ পাইছে আমি ছাৰৰ টুইটটো আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ এই টুইটটো প্ৰদান কৰিছে ঊনৈছ জুলাই তাৰিখে আমি স্ক্ৰীণত দেখুৱাই ৰাখিছোঁ ইয়াত কোৱা হৈছে যে ভেৰিন আনহেপী উইড দ্য মেডিয়া ৰিপ'ৰ্ট এট্ৰিবিউটেড টু মি ডেট দ্য ষ্টেট গভ উ উইল নট প্ৰভাইড এনি মোৰ গভ ইমপ্লয়মেণ্ট আই ডো নট ন' হোৱাই চাম মেডিয়া অলৱেজ ফেব্ৰিকেট মাই ষ্টেটমেণ্ট দেয়াৰ ইজ ন' বেন ন' ইমপ্লয়মেণ্ট উই আৰ এন এনকাৰেজিং অল ডিপাৰ্টমেণ্টছ টু এডভাৰটাইজ এণ্ড ৰিক্ৰুইট দেয়াৰ চেল্ফ পষ্ট গতিকে এই কথাটোৰ পৰা আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ইয়াত কোৱা হৈছে যে যে মিডিয়াই এই কথাটো বেছিকৈ বহলাই পেলালে কিন্তু আচলতে তেনেধৰণে কোৱা নাছিলে যে নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিম বুলি কোৱা নাছিলে কিন্তু নতুনকৈ নিযুক্তি প্ৰদান কৰা নহ'ব মানে পূৰ্বৰ যিসমূহ চলি আছে সেই নিযুক্তি প্ৰক্ৰিয়াসমূহৰ কাম অব্যাহত থাকিব তেওঁলোকক নিযুক্তি প্ৰদান কৰা হ'ব সেই সম্পৰ্কে তেওঁ মত পোষণ কৰিছে সেয়েহে যিসকল বন্ধু বান্ধৱী অসম পুলিচৰ বাবে প্ৰস্তুতি চলাই আছে নাইবা অসম ফৰেষ্টৰ বাবে প্ৰস্তুতি চলাই আছে নাইবা ইৰিগেশ্যন অথবা এ পি ডি চি এলৰ ৰিজাল্টৰ অপেক্ষাত ৰৈ আছে তেওঁলোকৰ বাবে কোনো দুখবৰ নাই আপোনালোকে চিন্তা কৰাৰ কাৰণ নাই নিৰ্দিষ্ট সময়ত আপোনালোকে নিযুক্তি লাভ কৰিব ৰিজাল্ট আহিব আৰু লগতে অসম পুলিচৰো ফিজিকেল এফিচিয়েঞ্চি টেষ্টসমূহ হৈ যাব ইয়াৰ বাবে ন'টিছ সেইদিনাখন প্ৰকাশ পাইছিলে আমাৰ চেনেলৰ জৰিয়তে আপোনালোকক আপডেটসমূহ সময়ে সময়ে দি থকা হৈছে আৰু আমি কেতিয়াও আপোনালোকৰ ভুৱা খবৰ ভুল বাতৰি ভুল বাতৰি কেতিয়াও আমি প্ৰকাশ নকৰোঁ আপোনালোকক বিপথে পৰিচালিত কৰাৰ আমাৰ অকণো হাবিয়াস নাই আমাৰ উদ্দেশ্যই হৈছে নিবনুৱা যুৱক যুৱতীসকলক সহায় কৰা য'ত পৰোণাস্তি যিমান পাৰোঁ আমি সহায় কৰিবলৈ প্ৰতিদিনেই চেষ্টা কৰি আছোঁ সেয়েহে আপোনালোকে আমাৰ চেনেলটো ভৰসা কৰিব পাৰে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লওক পুনৰবাৰ অনুৰোধ কৰিছোঁ গতিকে যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচ অসম ফৰেষ্ট বা ইৰিগেশ্যন ই পি ডি চি এলৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকে কোনো চিন্তা কৰাৰ কাৰণ নাই ইয়াতে আৰু এটা সুখবৰ আপোনালোকক জনাব বিচাৰিছোঁ অসম পুলিচৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ যি এডমিট ডাউনলোড হ'ব ইয়াৰ ওপৰত এখন তালিকা প্ৰকাশ পাইছে সেই তালিকাখনো আপ আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াত আপোনালোকে চাব পাৰে ইয়াত কনষ্টেবল এ বি ইউ বিৰ বাবে এডমিট কাৰ্ড ডাউনলোড ষ্টাৰ্ট ডেট আৰু এণ্ড ডেট লগতে এক্সাম ডেটৰ বিষয়ে উল্লেখ কৰা হৈছে ইয়াতে টিম ৱাইজ এই ডেটসমূহ ঘোষণা কৰা হৈছে ইয়াত চাওক টিম ওৱান কামৰূপ ৰুৰেলৰ বাবে ইয়াত দিয়া হৈছে বিছ জুলাইৰ পৰা বিছ জুলাইৰ পৰা চাৰি আগষ্টলৈকে এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অনুষ্ঠিত হ'ব ওঠৰ আগষ্টৰ তাৰিখে আৰু তেনেধৰণে নলবাৰীৰ বিশ জুলাইৰ পৰা চাৰি আগষ্টলৈকে আৰু বিছ আগষ্টত হ'ব একজামটো আৰু টিমটো বৰপেটাৰ বাবে পঁচিছ জুলাইৰ পৰা ন ন আগষ্টলৈ তেনেধৰণে ধুবুৰীৰ বাবে পঁচিছ জুলাইৰ পৰা ন আগষ্টলৈ কাছাৰৰ বাবে পঁচিছ জুলাইৰ পৰা ন আগষ্টলৈ নগাঁৱৰ বাবে একত্ৰিছ জুলাইৰ পৰা পোন্ধৰ আগষ্টলৈ আৰু দহ ছেপ্টেম্বৰ তাৰিখে হ'ব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তেনেধৰণে বাক্সাৰ বাবে একত্ৰিছ একত্ৰিছ জুলাইৰ পৰা পোন্ধৰ আগষ্টলৈ তেনেধৰণে লখিমপুৰৰ একত্ৰিছ জুলাইৰ পৰা পোন্ধৰ আগষ্টলৈ যোৰহাটৰ পোন্ধৰ আগষ্টৰ পৰা বিছ আগষ্টলৈ ডিব্ৰুগড়ৰ পাঁচ আগষ্টৰ পৰা বিছ আগষ্টলৈ তেনেধৰণে গোলাঘাটৰ পাঁচ আগষ্টৰ পৰা বিছ আগষ্টলৈ আৰু শিৱসাগৰ হ'ব দহ আগষ্টৰ পৰা পঁচিছ আগষ্টলৈ আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অনুষ্ঠিত হ'ব চৈধ্য ছেপ্টেম্বৰ তাৰিখে তেনেধৰণে বঙাইগাঁৱৰ বাবে দহ আগষ্টৰ পৰা পঁচিছ আগষ্টলৈ আৰু শোণিতপুৰৰ বাবে দহ আগষ্টৰ পৰা পঁচিছ আগষ্টলৈ প্ৰিয় বন্ধু বান্ধৱীসকল এই তালিকাখন অৱশ্যে আমি অফিচিয়েল চ'ৰ্চৰ পৰা লাভ কৰিবলৈ সক্ষম হোৱা নাই সেয়েহে আপোনালোকক জনাই দিছোঁ হয় এডমিট নিশ্চয় আহিব অতি শীঘ্ৰেই আহিব কিন্তু এই তালিকাখন কিমান সত্য মই নিজে বিশ্বাস কৰিব পৰা নাই কিন্তু পাইছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল আমাৰ আজিৰ ভিডিঅ'টোৰ তথ্য আছিল এইসমূহে যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানেই ধন্যবাদ